18 অসম নর্থ ইষ্টৰ ব্যতিক্ৰমী অনুষ্ঠান সাইকেল নহয় টিলিঙাৰ জৰিয়তে আজি আমি আপোনালোকক দিব বিচাৰিছোঁ ৰাইজৰ কিছু মনৰ বতৰা। আজি আমি যাত্ৰা আৰম্ভ কৰিছোঁ কলিয়াবৰ বিধানসভা সমষ্টিৰ এই বৰঘুলি গাঁও পঞ্চায়তলৈ। আৰু এই বৰঘুলি গাঁও পঞ্চায়তৰ ৰাইজে চৰকাৰখনৰ পৰা কি কি সুবিধা লাভ কৰিছে বা সেই অঞ্চলটোৰ কি কি উন্নয়ন আছে সকলোবোৰ জানিবলৈ যাওঁ হওক বৰঘুলি পঞ্চায়তলৈ। বৰ্তমান চৰকাৰখনৰ দিনত কেনেকুৱা ধৰণৰ উন্নয়নমূলক কাম কাজ হৈছে, কিবা উন্নয়নমূলক কাম কাজ আপোনালোকে দেখা পাইছেনে? বৰ্তমানতো তেনেকুৱা কোনো উন্নয়নমূলক কাম আমি দেখি পোৱা নাই মোৰ জনামতে, মোৰ ব্যক্তিগত জনামতে। কাৰণ আমাৰ বৰঘুলিতে উন্নত হোৱা নাই। বৰ্তমান আপুনি দেখি আছে এইফালে এটা ৰাস্তা, বৰষুণ পৰিলে ল'ৰা ছোৱালী যাব নোৱাৰা হয়, খোজকাঢ়ি যাব লাগে। আকৌ এইফালে আমাৰ মাৰ্কেট মছজিদৰ ৰাস্তা এইখিনি, এইটো অৱস্থা বেয়া। কোনো অনুদানা আমি তেনেকুৱা কোনো হেৰি পোৱা নাই, ঘৰখনীয়া হৈয়ে আছে, তাক ৰোধ কৰিব পৰা নাই। কেন্দ্ৰীয় চৰকাৰৰ কাম কাজত ইমান সন্তুষ্ট নহয় সঁচা কথা চাওক। যদিও ৰাস্তা ঘাট উন্নত হৈছে কিন্তু আমাৰ শিক্ষিত নিবনুৱাৰ সমস্যা বহুত বাঢ়ি গৈছে। ঘৰে ঘৰে আজিকালি আপোনাৰ এম এ পাছ বি এড চি কৰা ল'ৰা, বি এড কৰা ল'ৰা, এম কম কৰা ল'ৰা, কিন্তু সিহঁতৰ চৰকাৰী চাকৰি হোৱা নাই। একচুৱেলি যেনেকৈ হ'ব লাগিছিল তেনেকৈ হোৱা নাই। বেলেগ কাণ্ট্ৰিৰ দিশত আমাৰ ইণ্ডিয়া সঁচা কথা এইটো মানে শিক্ষিত হাৰ বাঢ়িছে কিন্তু চাকৰিৰ অভাৱ নিবনুৱাৰ সমস্যাটো বাঢ়ি গৈছে, তেনেকৈ আমি অৱগত আছোঁ আৰু। উন্নয়ন ক'ত কৰিছে? কংগ্ৰেছৰ সময়ত যিমান হৈছিলে ইমানে আছে, ইমান কাম হোৱা নাই এতিয়ালৈকে। কেইটামান এই কাম কৰিছে, গৌৰৱ গগৈ কৰিছে, লাইটকেইটা লগাইছে, হস্পিটেলৰ কাম কিবা কৰিছে কৰিছে, মোটামুটি ভালেই কৰিছে, এম পি এৰ কাম ভাল কৰিছে। কিবা উন্নয়নমূলক কাম কাজ হৈছে নে বৰ্তমান চৰকাৰৰ দিনত? কৰোণা যিমান হ'ব লাগে হৈছে আৰু, আৰু এতিয়া বেছি হ'ব লাগিছিল কিন্তু হোৱা নাই। অসুবিধা হৈছে, হোৱাটো হৈছে, মোটামুটি হৈছে। আপোনাৰ বস্তুৰ দাম বেছি, মূল্য বৃদ্ধি, তাত বহুত মানে জোৰা হৈ পৰিছে জনসাধাৰণ ৰাইজ। বৰ্তমান চৰকাৰখনৰ কাম কাজ কেনেকুৱা, ভাল হৈছেনে কাম কাজ? আজিকালি চৰকাৰ যোনটো আছে, বৰ্তমান চৰকাৰ কোনো কাম কাজ হোৱা নাই। এইখিনি মছজিদৰ আগফালে যোনটো ৰাস্তা আছে, ৰাস্তা বেয়া। আগত এটা হস্পিটেল আছে, হস্পিটেলত মানুহ যাব নোৱাৰে। আৰু ইফালে এটা ৰাস্তা আছে আমাৰ হাই মাদ্ৰাছা স্কুল, সেইটো ৰাস্তাও বেয়া হৈ আছে, স্কুলৰ ল'ৰা ছোৱালীবিলাক যাব নোৱাৰে। আগন্তুক নিৰ্বাচন হ'বই 24-ত, কাৰ চৰকাৰ বিচাৰিব কি ক'ম? এইটো এতিয়া চৰকাৰ যোনটো ৰাইজৰ ভালৰ কাৰণে চৰকাৰৰ এইটো আমি বিচাৰোঁ, ৰাইজৰ কাম কৰিব লাগে। সমস্যা আছে, ৰাস্তা ঘাট বেয়া হৈ আছে, ৰাস্তা ঘাট চৰকাৰে অলপ চকু দিব লাগে। নিৰ্বাচন অহা নোহোৱা কথা নহয়, সেইটো চৰকাৰে, আমি ৰাইজৰ চৰকাৰ, ৰাইজৰ পদূলিত ৰাইজৰ চৰকাৰ, ৰাইজে সেইটো চিন্তা কৰি পেলাই এই ৰাস্তা ঘাট অলপ চাব, চোৱা চিতা কৰিব লাগে। স্কুল কলেজৰ ছাত্ৰবিলাক ৰাস্তাত গাড়ী চাড়ী দি যোৱা অহা যোৱা কৰা অসুবিধা হয়, সেইটো চৰকাৰে লক্ষ্য কৰিব লাগে। বৰ্তমান চৰকাৰৰ প্ৰতি বৰ্তমান ৰাইজ মুঠেই সন্তুষ্ট নহয়, কাৰণ যিটো হাৰত মূল্য বৃদ্ধি হৈছে, মানুহক একদম জৰুলা কৰি পেলাইছে, আৰু যি ধৰ্মৰ নামত বিজেপিয়ে ৰাজনীতি কৰি আছে সেইটো বৰ্তমান ৰাইজে কিন্তু বিচৰা নাই। ৰাইজে বিচাৰিছে সংখ্যালঘুৱে হওক, বিভিন্ন জনগোষ্ঠী যাতে একেলগে বসবাস কৰিব পাৰে, সেইটোৱে বিচাৰি আছে। নাই, আমাৰ এইখন চৰকাৰ অহাৰ পৰা উন্নয়নমূলক একো দেখাই নাই আজিলৈকে। আমাৰ যি হৈছে, আমাৰ এইফালে বি জে পি চৰকাৰ অহাৰ পৰা উন্নতমূলক এনেকুৱা দেখা নাই। এতিয়া চৰকাৰখনেতো দুৰ্নীতিয়ে কৰি আছে, এইবিলাক দুৰ্নীতিটো আমাক ভালেই লগা নাই ৰাইজৰ কাৰণে। চৰকাৰখনে কি কি সুবিধা লাভ কৰিছে আপোনালোকে? একো সুবিধা পোৱা নাই। বিভিন্ন আঁচনি আছে, অৰুণোদয় হওক, কিবা এনেকুৱা ধৰণৰ ধেৰ কিবা কিবা আছে। অৰুণোদয়টো খালি মুখেৰে কৈ আছে বঢ়াই দিম বঢ়াই দিম, বঢ়াইটো দিয়া নাই। আগতে যেনেকৈ চলি আছে 1000 টকা তেনেকৈ চলি আছে অৰুণোদয়, তাত থাকিতো বেছি দিয়া নাই নহয়, খালি কৈহে আছে বঢ়াই দিম বঢ়াই দিম, বঢ়াইটো একোৱেই দিয়া নাই আজিলৈকে।